ষ্টুডিঅত মই ৰিজু। বঙাইগাঁৱত নিৰ্মাণ কৰা হৈছে এটা ব্যতিক্ৰমী পথ। নৱ প্ৰযুক্তি প্ৰয়োগেৰে প্লাষ্টিক ব্যৱহাৰ কৰি নিৰ্মাণ কৰা হৈছে পথটি। পেলনীয়া প্লাষ্টিক ব্যৱহাৰ কৰি উন্নত কৰা এই প্ৰযুক্তিয়ে পৰিৱেশৰ ক্ষেত্ৰত ভাৰসাম্য ৰক্ষা কৰাটো বহু পৰিমাণে সহায় কৰিব। বঙাইগাঁৱত এটা ব্যতিক্ৰমী পথৰ নিৰ্মাণ কাৰ্য কৰা হৈছে। জিলাখনত পোন প্ৰথমবাৰৰ বাবে নৱ প্ৰযুক্তি প্ৰয়োগেৰে প্লাষ্টিক ব্যৱহাৰ কৰি কৰা হৈছে পথৰ নিৰ্মাণ কাৰ্য। পেলনীয়া প্লাষ্টিক ব্যৱহাৰ কৰি উন্নত মানৰ পথ নিৰ্মাণ কৰা হৈছে বঙাইগাঁৱত। বঙাইগাঁৱৰ খড়গপুৰ স্থিত IIT প্ৰস্তুত কৰি উলিওৱা চেল্ফ ফিল্ডৰ নৱ প্ৰযুক্তিৰে বঙাইগাঁও জিলাত পোন প্ৰথমবাৰৰ বাবে বঙাইগাঁও জিলা ক্ষেত্ৰীয় পথ সংমণ্ডলৰ দ্বাৰা ৰাজ্যিক ঘাইপথৰ দ্বিতীয়ৰ পৰা মাজগাঁৱলৈ এটি পথ নিৰ্মাণ কৰি থকা হৈছে। এই পথ নিৰ্মাণ কাৰ্যৰ আনুষ্ঠানিক শুভাৰম্ভ এই বছৰতে 2 ফেব্ৰুৱাৰীত কৰা হৈছিল। সম্পূৰ্ণ নতুন প্ৰযুক্তি নিৰ্মাণ কৰা এই পথৰ স্থায়িত্ব অধিক আৰু নিৰ্মাণ ব্যয় চলিত পদ্ধতিতকৈ যথেষ্ট কম বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে পেলনীয়া প্লাষ্টিক ব্যৱহাৰেৰে উন্নত কৰা এই প্ৰযুক্তিয়ে পৰিৱেশৰ ভাৰসাম্য ৰক্ষা কৰাটো বহু পৰিমাণে সহায় কৰিব বুলি জানিব পৰা গৈছে। ইয়াৰ গুণাগুণ তাৰমানে এইটো এইবাৰ আমাৰ বঙাইগাঁৱত পোনপ্ৰথমবাৰৰ বাবে এইটো স্কিম মানে নতুনকৈ ধৰিছে আৰু এইটো যিহেতু গ্ৰাম্য অঞ্চলত মানে এইটো বহুত প্লাষ্টিং এইকাৰণে কৰিব ইয়াত গধুৰ যান বাহন নচলে গতিকে এই কামটো বহুত উন্নতমূলক আৰু ইম্প্ৰুভমেণ্ট হ'ব এইকাৰণে আৰু যিটো দেখা গ'ল এই কামটো একচুৱেলি মানে চেলফিল কাম প্লাষ্টিকৰ আমি ব্যৱহাৰ কৰি কামটো কৰি আছোঁ আৰু কামটো কৰি আমি বহুত ভাল পাইছোঁ ৰাইজেও আমাক সহযোগ কৰিছে আৰু বাকীখিনি আৰু মানে বঙাইগাঁৱত পোনপ্ৰথমবাৰৰ বাবে হয় বঙাইগাঁৱত পোনপ্ৰথমবাৰৰ বাবে কামটো এইটো মানে আমাৰ জিলালৈ ফোন PWO অফিচৰ পৰা এইটো ধৰিছে কিন্তু এই স্কিমটো আমাৰ মিনিষ্টাৰ ফণীভূষণ চৌধুৰী ছাৰে স্কিমটো ধৰা হয় গতিকে তেওঁৰ তত্বাৱধানত বা তেওঁৰ জৰিয়তে কামখিনি হৈছে আৰু এইখিনি। নতুন রাস্তা একটা।